নমস্কার, স্বাগতম জানাইছো। আপুনি চাইছে দুপৰা সংবাদ আৰু এই মুহূৰ্তত এটা ব্রেকিং নিউজ। হঠাৎ অসুস্থ হৈ পৰিল জনপ্ৰিয় শিল্পী জুবিন গার্গ। অসুস্থতাৰ বাবে নেমকেয়াৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। পুৱা অসুস্থ হৈ পৰিছিল আৰু যেতিয়া অসুস্থতা অনুভৱ কৰিলে হঠাৎ তেতিয়া হস্পিটেলত ততাতৈয়াকৈ লৈ যোৱা হয় জুবিন গার্গক। পুৱা 10 বজাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জুবিনক। বৰ্তমান জুবিন গার্গৰ অৱস্থা কিছু সুস্থিৰ বুলি জনাইছে চিকিৎসকে। সিজাৰ এটেক হৈছিল, সিজাৰ এটেকত আক্ৰান্ত হৈছিল জুবিন গার্গ। আৰু প্ৰথমে যেতিয়া অসুস্থ অনুভৱ কৰিছিল 10 বজাৰ ঘটনা তেতিয়া পুৱাই ততাতৈয়াকৈ নেমকেয়াৰ হস্পিটেলত লৈ যোৱা হৈছিল। বৰ্তমান প্ৰাৰম্ভিক পৰীক্ষা নিৰীক্ষাবোৰ কৰি আছে চিকিৎসকে, নিৰীক্ষণত ৰাখিছে। মিনি আই চি ইউত ভৰ্তি কৰোৱা হৈছে জুবিন গার্গক। পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ। হঠাৎ অসুস্থ হৈ পৰিছে জনপ্ৰিয় শিল্পী জুবিন গার্গ। যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গার্গ হঠাৎ অসুস্থ হৈ পৰি পুৱা সিজাৰ এটেক আহিছিল আৰু সিজাৰ এটেকতে তেওঁ হঠাৎ যিধৰণে তেওঁৰ অসুস্থতা বাঢ়ি গ'ল 10 বজাত পুৱা তেওঁক ততাতৈয়াকৈ এখন ব্যক্তিগত হস্পিটেলত ভৰ্তি কৰোৱা হয়। পুৱা অসুস্থতা অনুভৱ কৰাৰ পিছতে জুবিন গার্গক হস্পিটেলত ভৰ্তি কৰোৱা হয়। পুৱা 10 বজাত হস্পিটেলত ভৰ্তি কৰোৱা হৈছে জুবিন গার্গক আৰু বৰ্তমান জুবিন সুস্থিৰ বুলি চিকিৎসকে জনাইছে, কিন্তু মিনি আই চি ইউত ৰখা হৈছে। সিজাৰ এটেক আহিছিল আৰু বৰ্তমান প্ৰাৰম্ভিক পৰীক্ষা নিৰীক্ষা কৰি আছে চিকিৎসকে। মিনি আই চি ইউত ৰখা হৈছে, ভৰ্তি কৰোৱা হৈছে জুবিন গার্গক। টেষ্টখিনি কৰি আছে, আমাক সোমাব নিদিলে। টেষ্টবিলাক কৰি লওক, আপোনাক আৰু এঘণ্টামানৰ পিছত গম পাব ডক্টৰে কি হৈ আছে। তেনেকুৱা জ্বৰ হোৱাৰ নিচিনাই অকণ, এবাৰ ইমান চিভিয়াৰ নহয়, কমকৈ হেৰি হৈছে। ত' এতিয়া গোটেই টেষ্টখিনি কৰি আছে, অকল বৌ তাত আছে, আমাক যাব দিয়া নাই। জ্বৰ যেনেকুৱা হৈছিলে চিজাৰ এটেক তেনেকুৱাই সৰুকৈ, এবাৰ মানে মাইল আৰু। এতিয়ালৈকে অহা নাই, এতিয়ালৈকে আমি টেষ্টখিনিয়ে কৰাই লওক আৰু দুঘণ্টা তিনিঘণ্টা লাগে গোটেই টেষ্টবিলাক কৰাই লওক। তাৰপিছত আৰু কি হয় গম পাবই। তাকে এইটো লাষ্ট নৱেম্বৰত হৈছিলে, এতিয়া আকৌ 8 মাহ পিছত হৈছে, প্ৰায় সঘনাই হয় এইটো। সেইটো এতিয়া চিন্তা কৰিব বিষয়, ডক্টৰে কেনেকৈ ট্ৰিটমেণ্টটো কৰে কেনেকৈ তেওঁলোকে গম পাব আৰু। আগতে আপোনালোকে কথা পাতিছে ডক্টৰৰ লগত, এটা জানিব বিচাৰিছোঁ কাৰণটো কি বুলি কয়। টোপনি ক্ষতি নে বেছি প্ৰেছাৰ লোৱা? কাৰণটো হে ষ্ট্ৰেছ, টোপনি ক্ষতি, সেইটো কাৰণে হয়। ডক্টৰে তেনেকৈ কৈছিলে আমাক আগতে। সেই জুবিন দা লাষ্ট কেইদিনমান ৰেষ্টতে আছিলে, এতিয়া তেওঁ লাষ্ট এসপ্তাহ দুসপ্তাহ ৰেষ্টতে আছিলে। তবু এইটো মানে কিয় কাৰণে হৈছে এইটো উলিয়াব লাগিব আৰু। তেওঁ ঘৰতে আছিলে, কালি জোনালীত আছিলে, শুই আছে, গৰিমাব আছিলে, একেলগে আছিলে, কালি কালি ৰেষ্ট লৈ আছে। তেনেকুৱাই ৰাতিপুৱা, ৰাতিপুৱা 9:39 মানত। নপ্ৰচাৰণমান বজাত অসুস্থতা অনুভৱ কৰিছিলে, এসপ্তাহমান তেওঁ জিৰণি লৈ আছিল বুলি জনাইছে, সিজাৰ এটেক হোৱাৰ কথা জনাইছে। এই মুহূৰ্তত আমি পোনপটীয়াকৈ চিকিৎসালয়খনৰ পৰা সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ ভাস্কৰ শইকীয়াৰ সৈতে। ভাস্কৰ, আপডেট কি আছে এই মুহূৰ্তত? জুবিন কেনেকুৱা, স্বাস্থ্যৰ বিষয়ে কি জনাইছে চিকিৎসকে? হয় নিশ্চয়কৈ গীতাশ্ৰী, আমি ইতিমধ্যে জুবিন গার্গৰ যিসকল সদস্য আছে বা জুবিন গার্গৰ লগত অহা যিসকল সদস্য আছিলে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ। তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে প্ৰায় পুৱাৰ ভাগৰ প্ৰায় 9:30 বজাত তেওঁ এনেদৰে চিজাৰ এটেকত আক্ৰান্ত হৈছিল আৰু তেওঁ পূৰ্বেও তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিল। প্ৰায় 9 মাহমান পূৰ্বে যদি আপুনি লক্ষ্য কৰে, নৱেম্বৰ মাহত তেওঁৰ এনেকুৱা চিজাৰ এটেক হৈছিল আৰু বৰ্তমান সময়তে আজি পুৱাৰ ভাগত যিহেতু তেনেকুৱা চিজাৰ এটেক হ'ল আৰু চিজাৰ এটেক হোৱাৰ লগে লগে হস্পিটেলত ভৰ্তি কৰোৱা হয়। আমি নেমকেয়াৰ হস্পিটেলৰ বাহিৰৰ পৰা আমি দৃশ্যসমূহ দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু যিহেতু যুৱ প্ৰজন্মৰ এগৰাকী হাৰ্টথ্ৰব, অসমৰ যুৱ প্ৰজন্মৰ এগৰাকী হাৰ্টথ্ৰব আৰু তেনেকুৱা এগৰাকী ব্যক্তি এনেধৰণৰ যি আচৰিত ঘটনা বা যি এনেধৰণৰ বেমাৰ তেওঁ হোৱাৰ কাৰণে সকলো যিসকল তেওঁৰ শুভাকাংক্ষী আছে, যিসকল তেওঁৰ আত্মীয় আছে, তেওঁলোকে এক হতাশ মন ল'বলগীয়া হৈছে। কিন্তু এই যি চিজাৰ এটেক, এই চিজাৰ এটেক হোৱাৰ মূল কথা বা মূল কাৰণ ইতিমধ্যে ডক্টৰ বা যিসকল চিকিৎসক আছে তেওঁলোকে কৈছে যে এই চিজাৰ এটেকৰ মূল কাৰণ হয়তো টোপনি ক্ষতি হ'ব পাৰে নতুবা অত্যাধিক ষ্ট্ৰেছ হ'ব পাৰে। কিন্তু এটা কথা মন কৰিব লাগিব যে গীতাশ্ৰী তেওঁ প্ৰায় 2 সপ্তাহমান ধৰি কিন্তু তেওঁ ৰেষ্টত আছিল বা জিৰণিত তেওঁ আছিল। যিহেতু কালি যোৱা নিশাও তেওঁ পৰিয়ালৰ সৈতে আছিল, তেওঁ জোনালিষ্টিত যি বাসগৃহ আছিল বা জোনালিষ্টিত যি তেওঁ ষ্টুডিঅ' আছিল, ষ্টুডিঅ'তে থকা দেখিবলৈ পোৱা গৈছিল। তেওঁ কোনো ধৰণৰ তেনেকুৱা ষ্ট্ৰেছ বা তেওঁ কোনো ধৰণৰ তেনেকুৱা বিশেষ টোপনি ক্ষতিৰ কাম তেওঁ কৰা নাছিল। কিন্তু কিয় এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ল বা তেওঁ কিয় এনেকুৱা চিজাৰ এটেক হ'ল সেইটো কিন্তু ৰহস্যৰ বৰ্তমান পূৰ্বেও হৈছিলে, চিজাৰ এটেক পূৰ্বেও আহিছিলে আৰু তেওঁৰ কথা যিখিনি আমি জানিব পাৰিছোঁ বা ভাষ্য যিখিনি পাইছোঁ এই মুহূৰ্তলৈকে যে এইবাৰ কিছু মিনি এটেকৰ দৰে হৈছে বুলি কোৱা হৈছে বা আগতকৈ হয়তো সেই যি আক্ৰান্ত হোৱাৰ যিটো এটা স্থিতি সেয়া পূৰ্বতকৈ কিছু ভাল বুলিয়েই বা পূৰ্বতকৈ কিছু কম বুলিয়েই কোৱা হৈছে। চিজাৰ এটেক আগতেও হৈছিলে, এইবাৰ কিছু কম।
হয় নিশ্চয়কৈ গীত আছে প্ৰায় ন মাহৰ পূৰ্বে তেওঁৰ যিহেতু চিজাৰ এটেক হৈছিল তেওঁক তেতিয়াও হস্পিটেলত ভৰ্তি কৰা হৈছিল কিন্তু বৰ্তমানৰ কথা যদি ক'বলৈ যোৱা যায় আজিৰ দিনটোৰ কথা যদি ক'বলৈ যোৱা যায় প্ৰায় পুৱা 9:30 বজাত যে চিজাৰ এটেক হৈছিল তেওঁৰ কিন্তু সেই পূৰ্বৰ তুলনাত কিন্তু বৰ্তমানত মিনি মাইনৰ তেওঁৰ এই চিজাৰ এটেক হোৱা বুলি ইতিমধ্যে ডক্টৰসকলে মন্তব্য কৰিছে চিকিৎসকসকলে মন্তব্য কৰিছে আৰু এই পৰৱৰ্তী সময়ত দেখুৱাই যাবলৈ যত্ন কৰিম চিকিৎসকৰ মন্তব্য ল'বলৈ যত্ন কৰিম আচলতে কেইবাজনীয়া চিকিৎসকৰ দলে তেওঁক ইতিমধ্যে বৰ্তমান তেওঁক চিকিৎসা চলাই আছে আৰু পৰৱৰ্তী সময়ত তেওঁ যিখিনি টেষ্ট আছে বা যিখিনি পৰীক্ষা নিৰীক্ষা আছে পৰীক্ষাৰ অন্তত সকলো তদন্তৰ উৰ পৰিব আৰু তেওঁ কি হৈছে প্ৰকৃততে হৈছে কিবা চিজাৰ কিয় হৈছে তেওঁৰ টোপনি ক্ষতিৰ কাৰণে হৈছে নে ষ্ট্ৰেছৰ কাৰণে হৈছে বা আন কিবা কাৰণ আছে নেকি যিহেতু মাইনৰ এবাৰ চিজাৰ এটেক হৈছে তেওঁ পূৰ্বতে ইয়াতকৈ বেছিকৈ তেওঁ চিজাৰ এটেক হোৱা পৰিলক্ষিত হৈছিল নৱেম্বৰ মাহত মই যদি পুনৰবাৰ কওঁ যে নৱেম্বৰ মাহত তেওঁ এনেকৈ চিজাৰ এটেক হৈছিল প্ৰায় 9 মাহ 8 মাহ পূৰ্বে এনেকুৱা ধৰণৰ তেওঁ বেমাৰত আক্ৰান্ত হৈছিল কিন্তু আজিৰ দিনটোত বা আজি পুৱাৰ ভাগত যি চিজাৰ এটেক হ'ল সকলোকে মাইনৰ বুলি কৈছে আৰু ডক্টৰসকলে ইতিমধ্যে চিকিৎসকসকলে ইতিমধ্যে পৰীক্ষা নিৰীক্ষা চলাই আছে পৰৱৰ্তী সময়ত আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই যাবলৈ সক্ষম হ'ম আমি যি ভাষ্য আছিল আমি সেয়া পুনৰবাৰ যদি আমি ভাষ্য আগবঢ়াব পাৰোঁ আমি সেয়া নিশ্চয়কৈ আগবঢ়াম আপুনি যদি পাৰে ভাস্কৰ চিকিৎসকৰ সৈতে বা তাত কোনোবা কৰ্তৃপক্ষৰ সৈতে তেওঁলোকৰ পৰা যদি আপডেট ল'ব পাৰে এতিয়া সেই টেষ্টখিনি কৰি আছে আমাক সোমাব নিদিলে টেষ্টবিলাক কৰি লওক আপোনাক আৰু 1 ঘণ্টামানৰ পিছত গম পাব ডক্টৰে কি হৈ আছে তেনেকুৱা জ্বৰ হোৱাৰ নিচিনাই অকণ এবাৰ ইমান চিভিয়াৰ নহয় কমকৈ হেৰি হৈছে ত' এতিয়া গোটেই টেষ্টখিনি কৰি আছে অকল বৌ তাত আছে আমাক যাবও দিয়া নাই যোৱাবাৰ যেনেকুৱা হৈছিলে চিজাৰ এটেক তেনেকুৱাই সৰুকৈ এবাৰ মানে মাইল আৰু এতিয়ালৈকে অহা নাই এতিয়ালৈকে আমি টেষ্টখিনিয়ে কৰাই লওক আৰু দুগুণা গোটেই টেষ্টবিলাক কৰাই লওক তাৰপিছত আৰু তাকে এইটো লাষ্ট 9 নৱেম্বৰত হৈছিলে এতিয়া আকৌ 8 মাহ পিছত হৈছে প্ৰায় সঘনাই হয় এইটো সেইটো এতিয়া চিন্তা কৰিব বিষয় ডক্টৰে কেনেকৈ ট্ৰিটমেণ্ট কৰা কেনেকৈ তেওঁলোকে গম পাব আৰু আগতে আপোনালোকে কথা পাতিছে ডক্টৰৰ লগত এটা জানিব বিচাৰিছোঁ কাৰণটো কি বুলি কয় টোপনি ক্ষতি নে বেছি প্ৰেছাৰ লোৱা কাৰণটো হে ষ্ট্ৰেছ টোপনি ক্ষতি সেইটো কাৰণে হয় ডক্টৰে তেনেকৈ কৈছিলে আমাক আগতে সেই জুবিন দা লাষ্ট কেইদিনমান ৰেষ্টতে আছিলে এতিয়া তেওঁ লাষ্ট হ'ব লাগিব আৰু ঘৰতে আছিলে কালি জোনালীত আছিলে শুই আছে গৰিমাবো আছিলে একেলগে আছিলে কালি কালি ৰাতিপুৱা ৰাতিপুৱা 9:30-9 মানত অসমৰ ৰাজনীতিৰ বৰ্ষীয়া নেতা তথা বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল নিযুক্তি দিয়া হৈছে দীৰ্ঘদিন ধৰি অসম বিজেপিৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰা ৰমেন ডেকাক ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে দুটাকৈ লোকসভা নিৰ্বাচনত মঙলদৈ লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পৰা তেওঁ বঞ্চিত হৈছিলে কিন্তু তাৰ পিছতো ক'ৰবাত ৰমেন ডেকা কিন্তু নীৰৱে তেওঁ দলীয় কাম কাজবোৰ কৰি গৈছিল বিসম্বাদৰ কথাও মাজে সময়ে উত্থাপন হৈ আছিল যদিও তেওঁ কিন্তু নীৰৱে দলীয় কাম কাজ সদব্ৰতী হৈ আছিল বিজেপিৰ আন নেতাৰ দৰে বিসম্বাদ নকৰাৰ উপহাৰ স্বৰূপে ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিলে নেকি তাক লৈ এতিয়া চৰ্চাও চলিছে কিয়নো দুটাকৈ লোকসভা নিৰ্বাচনত বিজেপি দলে টিকট দিয়া নাকাক আৰু হৈ যোৱা লোকসভা নিৰ্বাচনত শেষবাৰৰ বাবে মঙলদৈ লোকসভা সমষ্টিৰ পৰা টিকট বিচাৰিছিল ঠিকে কিন্তু দলে প্ৰদান কৰা নাছিল মঙলদৈ লোকসভা সমষ্টিৰ পৰা টিকট বিপৰীতে দিলীপ শইকীয়াক দ্বিতীয়বাৰৰ বাবে টিকট দিছিলে তাৰপিছতো বিজেপিৰ বৰ্ষীয়ান ৰাজনীতিকগৰাকীয়ে দলীয় কাম কাজ নীৰৱে কৰি গৈছিল কোনো ধৰণৰ দল বিৰোধী মন্তব্যও তেনেকৈ কৰা নাছিল ৰমেন ডেকাই বিপৰীতে টিকট বঞ্চিত বিজেপিৰ একাংশ পুৰণি নেতাই কিন্তু সংবাদ মাধ্যমত দল বিৰোধী থকা আনুগত্য আৰু আস্থাৰ বাবে উপহাৰ স্বৰূপে যেন ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াটো লক্ষণীয় বা সেইধৰণে আচলতে চৰ্চা এটা হৈছে উল্লেখযোগ্য যে মঙলদৈ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা বিজেপিৰ প্ৰতি তেওঁৰ আছে যথেষ্ট অৱদান ৰাজ্যিক বিজেপিৰ প্ৰতি তেওঁৰ যথেষ্টখিনি অৱদান আছে অসম বিজেপিৰ ৰাজ্যিক সভাপতি হিচাপেও তেওঁ কাৰ্যনিৰ্বাহ কৰিছিলে ৰমেন ডেকাৰ দিনতে বিজেপিয়ে সাংগঠনিকভাৱে যথেষ্ট আগবাঢ়িবলৈ সক্ষম হৈছিলে আমি যদি 1977 চনৰ পৰা আৰম্ভ কৰোঁ 1977 চনৰ ৰমেন ডেকাই জনসংঘৰ পৰা নিজৰ যাত্ৰা আৰম্ভ কৰিছিলে 1977ত ৰমেন ডেকাই জনসংঘৰ অসম শাখাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব লাভ কৰিছিলে তাৰপিছত 1980 চনত যেতিয়া ভাৰতীয় জনতা পাৰ্টি গঠনৰ সময়ত ৰমেন ডেকাৰ ভূমিকাৰ কথা আহিল এগৰাকী সদস্য হৈছিল তেতিয়া ভাৰতীয় জনতা পাৰ্টীৰ অসমৰ মুখপাত্ৰ ৰাজ্যিক সাধাৰণ সম্পাদক পিছলৈ ৰাজ্যিক উপসভাপতি আৰু 2005 চনৰ পৰা 2009 চনলৈকে সেই সময়ছোৱাত তেওঁ দলৰ ৰাজ্যিক সভাপতিৰ দায়িত্বত আছিল সংসদৰ গৃহ আৰু
ৰাজহুৱা হিচাপ পৰীক্ষণ স্থায়ী কমিটিৰ সদস্য হিচাপেও কাৰ্যনিৰ্বাহ কৰিছে ৰমেন ডেকাই। তেতিয়া জনতা পার্টি আছিল আর জনতা পার্টিত মই একমত জেনারেল সেক্রেটারি আছিল ইয়াংগেস্ট জেনারেল সেক্রেটারি ইন্ডিয়ার ভিতর এই পার্টি আর তারপর 80 জনের যেটা ভারতীয় জনতা পার্টি হল সেই সময় ভারতবর্ষের ভিতরতে মই এজন প্রতিষ্ঠাতা সদস্য আছিল আর অসমের 3 জন সদস্যর ভিতর অন্যতম সদস্য মই আছিল আমার লগত আছিলে হবীন্দ্র পুরকাস্ত আর প্রয়াত হরিপদদেব তারপর বহু রাজনৈতিক পরিক্রমা হল এই পরিক্রমা মাজেরে বহু দায়িত্ব লো সংগঠন করে মিলিটেন্ট সকলের যেটা ইয়াত আসলে 83 যেটা গভর্নমেন্ট আসলে এনেকা বহু কথা গল তারপর মই তারপর 2009 সনত মই সাংসদ হলো 2014 সনত সাংসদ হলো ন্যাশনাল সেক্রেটারি থাকিল অরুণাচলের প্রভারী থাকিল আর প্রথম মই প্যানেল চেয়ারম্যান আসিল তারপর সীতার মই উপাধ্যক্ষ হিসাবে এটাও আছো বর্তমান মোক ছত্তিশগড়ের গভর্নর হিসেবে নিযুক্ত অফিসিয়াল যখন লেটার গভর্নর অফিসাররা মোক কনফার্ম করেছে ছত্তিশগড়ের সেই কারণে আপনাদের মাজত এই খালি কথা কবি খুঁজছো আজি যে প্রথমতে মই অদুনা বিলুপ্ত মঙ্গলদৈ সমষ্টি রাইজক মই ধন্যবাদ দিছো কারণ তেওঁলোকে মোক প্রথম অংশদলৈ যাওয়া সুবিধা করে দিয়েছে আর বর্তমান মোদীজির নেতৃত্ব একেবারে আমার সরকারখানের বিকাশ হল লো গেছে আর এটা যে আমার নরেন্দ্র মোদী ডাঙরিয়া যে দায়িত্ব দিছে ছত্তিশগড়ের নিচিনা এখন এখন ঠাই এখন ডাঙর স্টেটত মোক দিছে যেটো মই ভবাই নাছিলো সেইকাৰণে মই নরেন্দ্র মোদী ডাঙরিয়া আর আমার দলের নীতি নির্ধারণ করেছে আমার নাড্ডাজি ডাঙরিয়া বিএল সন্তোষ ডাঙরিয়া সকলকে মই ধন্যবাদ জ্ঞাপন করেছো। আর এই মুহূর্তে এক রিপোর্ট আগবাইছে এক প্রতিবেদন আগবাইছে আমার মঙ্গলদৈর সাংবাদিক নবজ্যোতি মহন্তর। নিশ্চয়কৈ প্রাক্তন সাংসদ রমেন ডেকাই দিয়ার পিছতে মঙ্গলদৈ তথা দরং বিজেপি উৎফুল্লিত হয়ে পড়েছে। মই উপস্থিত আছো দরং জেলা বিজেপি কার্যালয়ত আর মূল দরং জেলার বিজেপি কেবাগৰাকীও কার্যকর্তা লগতে জেলা সভাপতি মহোদয় আছে। আমি তেওঁলোকৰ কথা বলতে চেষ্টা করম যেহেতু মঙ্গলদৈ দুবারক সাংসদ রমেন ডেকাক আসলে রাজ্যপাল হিসেবে নিযুক্তি দিয়া হল আজি তারিখত। এইটো আমার মঙ্গলদৈর কারণে হয় গোটে দরঙর কারণে গোটে কারণে অতি গৌরবের কথা আর আমি বিশেষ মঙ্গলদৈর লড়াখিনি যেখানে কার্যকর্তা আছে বিরাট ভাল পাইছে বিরাট সুখী এই কারণে সুখী যদি সময় জনসংঘরপরা ভারতীয় জনতা পার্টি নামাকরণ করা হল তেতিয়া 3 জন ব্যক্তি আহি ভারতীয় জনতা পার্টির খুঁটি পোতা তিনজন মানুষ আহি পর নমস্য ব্যক্তি ইয়াতে করেছিল তার ভিতর এগারী আসে তার পিছলেকে রাষ্ট্রীয় সম্পাদক হওয়ার উপরেও দুবারক আমার এই লোকসভা সমষ্টিরপা মঙ্গলদৈ লোকসভা সমষ্টি আসে নাম তো মঙ্গলদৈ লোকসভা সমষ্টিরপা দুবারক সাংসদ হিসাবে হয়েছিল নির্বাচিত হয়েছিল আর তখেতর সান্নিধ্য আমি যথেষ্টখিনি পাইছো বহুত শিকিবলগীয়া কথা আমি শিকিছো বহুত কথা শিকিছো আর তখেতর যেহেতু ব্যক্তিত্ব সেই ব্যক্তিত্বর ফালেরপা আমি চাই পেলে কৈছো তখেতর ব্যক্তি তখেতর ব্যক্তিত্ব মানুষ যথেষ্ট কম আছে আর সেই কারণে কিন্তু উপযুক্ত মানুষক নির্বাচিত করেছে তার কারণে আমি আটাইলকে সংশ্লিষ্ট সকলকে আমি ধন্যবাদ জানাইছো তখেতর ব্যক্তি এজন রাজ্যপাল নিতে আমি ভাবিছো যে হয় রাজ্যপাল এনেকা মানুষ হব লাগে আমি বড় ফূর্তি পাইছো। আসলে দরং মঙ্গলদৈ লোকসভা সমষ্টিতে যথেষ্ট অবদান আছে দুবাৰ কৰে সাংসদ হৈ গৈছিল এই সমষ্টিৰ পৰা তেখেতৰ যথেষ্ট উন্নয়নমূলক কামৰ জৰিয়তে বা অন্যান্য সাংগঠনিক কাম কাজৰ জৰিয়তে আমাৰ ৰাইজৰ মাজত আছিলে আৰু ৰাইজৰ সকলোৱে আজি এই সুখবৰটো পাই উঠি উৎফুল্লিত হৈছে লৰৰ কৰ্মী যিখিনি আছে তেওঁলোকতো উৎফুল্লিত হৈছেই কিন্তু ৰাইজে যথেষ্ট বিষয়টো যিহেতু গম পালে গম পাই চবে আনন্দিত হৈছে আমিও বহুত সুখী। তেখেতে জ্যেষ্ঠ কাৰ্যকৰ্তা আমাৰ অসম বিজেপিৰ লগতে আমাৰ ৰাজ্যিক সভাপতিৰ পৰা ৰাষ্ট্ৰীয় সম্পাদকৰ পৰা আৰম্ভ কৰি মঙ্গলদৈ সমষ্টিৰ লোকসভা সমষ্টিৰ দুবাৰকৈ সাংসদ হোৱা ব্যক্তিজন যে আজিৰ তাৰিখত এজন সৎ নিকা ব্যক্তিক যে
ৰাজ্যপালৰ দায়িত্ব দিছে আমি যথেষ্ট সুখী আৰু সন্তুষ্ট পাইছোঁ। এয়া আছিলে বিজেপি কাৰ্যকৰ্তা আৰু কৈছোঁৱেই যিহেতু ৰমেন ডেকা যিগৰাকী মংগলদৈৰ পৰা দুবাৰকৈ সাংসদ হৈ সাংসদ আছিলে, লগতে ক'ব লাগিব যে ৰাষ্ট্ৰীয় সম্পাদকৰ দায়িত্ব পালন কৰিছিলে, লগতে ক'ব লাগিব যে যি অসম বিজেপিৰ সভাপতিৰ দায়িত্ব লাভ কৰা প্ৰাক্তন সাংসদ ৰমেন ডেকাক যি ৰাজ্যপালৰ নিযুক্তি দিয়াৰ লগে লগে উৎফুল্লিত হৈ পৰিছে দৰঙৰ বিজেপি কাৰ্যকৰ্তাসকল। দেশৰ নখন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে। অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিছে লক্ষ্মণ প্ৰসাদ আচাৰ্যক। পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। আনহাতে অসমৰ ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে দায়িত্ব দিয়া হৈছে। ইয়াৰ লগতে কেন্দ্ৰীয় শাসিত চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বও তেওঁক প্ৰদান কৰা হৈছে। ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটাৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰযোগে প্ৰকাশ কৰিছে এই তথ্য। ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণ ৰাও বাগ্ৰে, তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণুদেৱ বৰ্মা, ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ, ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গাংগৱাৰ, ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক, মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয়শংকৰক দায়িত্ব দিয়া হৈছে নিযুক্তি দিয়া হৈছে। ইফালে ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্বত থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে দায়িত্ব অৰ্পণ কৰা হৈছে। আনহাতে ছিকিমৰ বৰ্তমানৰ ৰাজ্যপাল তথা অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্বও প্ৰদান কৰা হৈছে। উল্লেখযোগ্য যে পঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বত থকা বনোৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিলে আৰু ৰাষ্ট্ৰপতিয়ে বনোৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি প্ৰকাশ কৰিছে ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ে। আৰু এই মুহূৰ্তত আপোনালোকক জনাম যে অহা একত্ৰিশ জুলাইত শপত গ্ৰহণ কৰিব নৱনিযুক্ত ৰাজ্যপালসকলে। অসমৰ নতুন ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য। লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰতীয় ৰাজনীতিৰ এগৰাকী বৰ্ষীয়ান নেতা। 2015 চনৰ পৰা 2023 চনলৈকে তেওঁ উত্তৰ প্ৰদেশৰ বিধানসভালৈ নিৰ্বাচিত হৈছে বিধায়ক হিচাপে। উত্তৰ প্ৰদেশৰ বিজেপিৰ ৰাজ্যিক উপসভাপতি বা কাশী ক্ষেত্ৰৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই। তেওঁ ছিকিমৰ 17 সংখ্যক ৰাজ্যপাল হিচাপে নিযুক্ত হৈছিল। 2019 চনৰ সাধাৰণ নিৰ্বাচনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰা বাৰাণসী সংসদীয় সমষ্টিৰ নিৰ্বাচনী আহ্বায়ক হিচাপেও দায়িত্ব লাভ কৰিছিল। ভাৰতীয় শিশু মন্দিৰৰ বিদ্যালয়ত শিক্ষক হিচাপে কৰ্মজীৱনৰ পাতনি মেলা লক্ষ্মণ প্ৰসাদ আচাৰ্যই পৰৱৰ্তী সময়ত দুৰ্গম আৰু অনগ্ৰসৰ অঞ্চলসমূহত শিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে কেইবাখনো বিদ্যালয় স্থাপন কৰিছিল। বিদ্যালয়ত শিক্ষকতা কৰাৰ মাজতে তেওঁ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সৈতে জড়িত হৈ পৰে। পিছলৈ পৰৱৰ্তী সময়ত বিজেপিত যোগ দি সক্ৰিয় ৰাজনীতিলৈ আহে। 1990 চনত লক্ষ্মণ প্ৰসাদ আচাৰ্যক বিজেপিৰ ৰামনগৰ অঞ্চল বাৰাণসীৰ সংমণ্ডলৰ সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হয়। 1995 চনত তেওঁ বিজেপিৰ পূৰ্বৰ বাৰাণসী আৰু চন্দাউলিৰ সাধাৰণ সম্পাদকৰ দায়িত্ব লাভ কৰি সেই দায়িত্ব পালন কৰে। আৰু এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ বা এটা তথ্য যে বৰ্তমানলৈকে 6 গৰাকী অসমীয়াই বিভিন্ন ৰাজ্যত ৰাজ্যপালৰ পদ অলংকৃত কৰিছে। বৰ্তমানলৈকে 6 জনকৈ অসমীয়াই বিভিন্ন ৰাজ্যত তেওঁলোকে ৰাজ্যপালৰ পদ অলংকৃত কৰিছে। তাৰ ভিতৰত বিষ্ণুৰাম মেধি বিহাৰৰ ৰাজ্যপাল হিচাপে তেওঁ কাৰ্যনিৰ্বাহ কৰিছিল। প্ৰাক্তন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া তেওঁ মিজোৰামৰ প্ৰথমগৰাকী ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। দেৱানন্দ কোঁৱৰে ত্ৰিপুৰা, বিহাৰ আৰু পশ্চিমবংগৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ৰঞ্জিত শেখৰ মুছাহাৰীয়ে মেঘালয়ৰ ৰাজ্যপাল হিচাপে, জ্যোতিপ্ৰসাদ ৰাজখোৱাই অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু শেহতীয়াকৈ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিছে। অসমীয়াৰ বাবে ই গৌৰৱৰ বিষয়। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতি।
পাইথন ষ্টিল নহয়। অঁ ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে পাইথন ষ্টিল। Road.